Welcome to Assamese funkar friends. মই আজি আপোনালোকৰ এটা এপ লৈ আহিছোঁ যেটো এপ দি পেলাই আপুনি অটোমেটিক ফেসবুকত লাইক কৰাব পাৰিব মানে আপুনি লাইক বটনৰ একবাৰো দবাব নালাগে জাস্ট আপুনি এপটো ইনষ্টল কৰিব লাগিব আৰু এইটো এপৰ এটা স্ক্ৰিপ্ট হয় লাইক ফেসবুকত আপুনি অটোমেটিক লাইক কৰি থাকিব পাৰিব আপোনাৰ মোবাইলত আপোনাৰ ফ্ৰেণ্ডৰ পোষ্টবিলাকক অটোমেটিক লাইক কৰি থাকিব পাৰিব আপুনি জাস্ট একবাৰ ক্লিক কৰি ৰাখি দিব অটোমেটিকলি আপোনাৰ ফ্ৰেণ্ডৰ এপবিলাকৰ অটোমেটিক মানে পোষ্টবিলাক হৈ থাকিব লাইক পোষ্টবিলাকৰ লাইক অটোমেটিক লাইক হৈ থাকিব এটাৰ পাছত এটা অটোমেটিক লাইক হৈ থাকিব সো ফ্ৰেণ্ড সময় নষ্ট নকৰি এতিয়া আমি ডাইৰেক্ট এপটোৰ বিষয়ে এতিয়া কথা পাতিম জাস্ট সিম্পলি আপোনালোকে যাব লাগে প্লে ষ্টৰত যাই কিনি টাইপ কৰিব FB টুল বুলি টাইপ কৰিব ফ্ৰেণ্ড FB টুলছ বুলি টাইপ কৰিব FB টুলছটো টাইপ কৰাৰ পাছত এনেকুৱা আপোনালোকৰ এপখন মানে ডিসপ্লে এনেকা এটা সফটওয়্যাৰ আহিব সফটওয়্যাৰটো ইনষ্টল কৰি ল'ব জাস্ট সিম্পলি ইনষ্টল কৰাৰ পাছত মই আপোনালোকক কৈছোঁ ফ্ৰেণ্ড ইনষ্টল কৰাৰ পাছত আপোনালোকৰ স্ক্ৰিনত এনেকৈ আহি যাব মই অলৰেডি ইনষ্টল কৰিলোঁ সো মই এতিয়া এপটো ওপেন কৰিব গৈ আছোঁ সিম্পলি আপোনালোকে এপটো ওপেন কৰি ল'ব ইনষ্টল কৰি এপটো ওপেন কৰি ল'ব ওপেন কৰি লোৱাৰ পাছত কৰিবলগীয়া একো নাই ফ্ৰেণ্ড জাস্ট আপোনালোকে এতিয়া যাব চাওক ফেসবুক ব্রাউজার ফেসবুক লাইট ইনভাইট ইয়োর ফ্রেন্ড ইন এ পেজ আপনারা ক্যান্সেল সেন্ড রিকুয়েস্ট একবার ক্লিক কৰিলে গোটেইকেইটা ফ্ৰেণ্ড ৰিকুৱেষ্ট কেনচেল হৈ যাব এড ফ্ৰেণ্ডছ অটোমেটিকলি আপোনাৰ যদি অটোমেটিকলি ফ্ৰেণ্ড মানে এড কৰিব বিচাৰে বহুত কেইজন ফ্ৰেণ্ডক এই অপশ্যনটোত গুচি যাব এই অপশ্যনটোত গুচি যোৱাৰ পাছত লগইন হৈ যাব ফ্ৰেণ্ড লগইন হৈ যোৱাৰ পাছত সিম্পলি আপোনালোকে কৰিব লাগিব কি আপোনালোকৰ পাছৱৰ্ডটো মাৰি দিব লাগিব সো ফ্ৰেণ্ড মোৰ সো এনেকৈ আপুনি লগইন হোৱাৰ পাছত এনেকৈ অটোমেটিকলি আহি যাব জাস্ট আপুনি ক্লিক বটনত একবাৰ এড ফ্ৰেণ্ড বুলি মাৰিব লাগিব চাওক ফ্ৰেণ্ড অটোমেটিকলি এড হৈ আছে ফ্ৰেণ্ড অটোমেটিকলি ফ্ৰেণ্ড এড হৈ আছে আপোনালোকক কিমানজন ফ্ৰেণ্ড লাগে জাস্ট অটোমেটিকলি হৈ থাকিব দেন ষ্টপ কৰি দিলে ষ্টপ হৈ যাব ফ্ৰেণ্ড মই একবাৰ ক্লিক কৰাৰ পাছত ইমানজন ফ্ৰেণ্ড এড হৈ গৈছে সো ফ্ৰেণ্ড মই আৰু এটা ট্ৰিক দেখাব বিচাৰি আছোঁ এইটো বহুতে ভাল এটা ফিচাৰ হয় মেনেজ দ্য ৰিয়েক্ট ইন এ পোষ্ট আপোনালোকৰ পোষ্টত কি অটোমেটিকলি লাইক হৈ থাকিব জাস্ট ক্লিক অন লাইক অটোমেটিকলি এইটো চাওক ফ্ৰেণ্ড এতিয়া অটোমেটিকলি আপোনালোকৰ পোষ্টবিলাক লাইক হৈ থাকিব এয়া 3টা 4টা লাইক হৈ গৈছে 5টা পোষ্ট লাইক হৈ গৈছে 6টা পোষ্ট লাইক হৈ গৈছে 7টা পোষ্ট লাইক হৈ গৈছে সো ফ্ৰেণ্ড এনেকৈ আপোনালোকৰ পোষ্টবিলাক অটোমেটিকলি লাইক হৈ থাকিব আপুনি আৰু এটা ফিচাৰটো যদি বিচাৰে সেন্ড লাইক অটোমেটিকলি ইন চাৰ্ট আপোনালোকে যদি চাৰ্ট গ্ৰুপক অটোমেটিকলি লাইক পঠাব বিচাৰিছে জাস্ট সিম্পলি ওপেন দ্য সাইট এণ্ড সেন্ড জাস্ট এটা ক্লিক কৰিব অটোমেটিকলি আপোনালোকৰ ফ্ৰেণ্ডৰ ওচৰত লাইক বটনটো থাম্বনেইলটো গুচি যাব মানে লাইকৰ থাম্বনেইলটো গোটেইকেইটা ফ্ৰেণ্ডৰ ওচৰতে গুচি যাব সো ইনভিটেশ্যন ফ্ৰেণ্ড ইন এ পেজ ইনভাইট কেনেকৈ কৰিব আপোনাৰ পেজত জাস্ট সিম্পলি গো টু ইয়োৰ পেজ মই মোৰ পেজত গৈ আছোঁ আপোনাৰ যদি পেজ থাকে পেজত কেনেকৈ যাব গো টু পেজ বাছ মই গো টু পেজত মাৰিব মাৰাৰ পাছত অলপ ৱেইট কৰিব লাগিব গো টু পেজত মাৰাৰ পাছত জাস্ট সিম্পলি ইনভাইট ফ্ৰেণ্ড সেন্ড ইনভাইট অল ইয়াতে মাৰি দিছে সেন্ড ইনভাইট অল অটোমেটিকলি 51 ফ্ৰেণ্ডৰ তাত ফ্ৰেণ্ডছ ইনভাইট গুচি গৈছে আকৌ যদি আপুনি যাব বিচাৰে জাস্ট সিম্পলি গো টু পেজ অলপ ৱেইট কৰিব অলপ ৱেইট কৰাৰ পাছত সিম্পলি গো টু পেজত মাৰিলে গো টু পেজ এতিয়া আকৌ আপুনি যদি বিচাৰে ইনভাইট কৰিবলৈ জাস্ট গো টু পেজত মাৰি দিলে অটোমেটিকলি আকৌ ফ্ৰেণ্ড ৰিকুৱেষ্ট ইনভাইট ফ্ৰেণ্ড টু পেজ হৈ যাব ফ্ৰেণ্ড ইনভাইট ইয়োৰ ফ্ৰেণ্ডছ ইন এ পেজ কেনচেল ফ্ৰেণ্ড ৰিকুৱেষ্ট এড ফ্ৰেণ্ড মেনেজ ফ্ৰেণ্ড ৰিকুৱেষ্ট
মেনেজ ফ্ৰেণ্ড ৰিকুৱেষ্ট কেনেকৈ হ'ব একচেপ্ট অল আপোনালোকক যদি কোনোবাই ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাই মানে ধেৰ ফ্ৰেণ্ড ৰিকুৱেষ্ট আহি আছে এটা এটাকৈ কৰিব লাগে তো ফ্ৰেণ্ড এইটো এটা এপ আপোনালোকৰ কাৰণে বহুত উপযোগী হয় জাষ্ট আপুনি একচেপ্ট অল মাৰি দিব আপোনাৰ যিমান ফ্ৰেণ্ড ৰিকুৱেষ্ট আহি থাকিব গোটেইকেইটা একচেপ্ট হৈ যাব থ্যাংক ইউ ফৰ ৱাচিং গাইজ এণ্ড গাইজ ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই চেনেল থ্যাংক ইউ ভেৰি মাছ